একদম অন্ধকাৰ হৈ আছে ভিতৰটো যেহেতু পৰ্দা চৰ্দা অঁতৰাবলৈ সময় পোৱা নাই উঠিছোঁ আৰু উঠিয়ে লগালগ চাহ খাই এয়া বনোৱাতহে লাগিছোঁ এতিয়াহে ভাল লাগিছে একদম বাহিৰৰ পৰিৱেশটো চালে ভাল লাগে হয়নে নহয় চাওকচোন কিমান ধুনীয়া লাগে এনেকৈ নহ'লে একদম মানে আন্ধাৰ আন্ধাৰ হৈ আছে আৰু ৰ'দ ওলালেই বাৰু অ' গেয়া সকলোকে সুপ্রভাত জানাই আজি ব্লগটো আৰম্ভ কৰিছোঁ আৰু আজি একদম সোনকালে উঠিছোঁ এয়া দেখি গম পাইছে টুপি চুপি লগাই আছোঁ এতিয়া ৰ'দ ওলাইছে অকণমান বাহিৰলৈ ওলাই আহিছোঁ আৰু আহিছোঁ মানে কি ঠাণ্ডা মোৰ হাত কাৰণ মই শুই উঠি চাহ খাই এতিয়া দাইল পাতি থৈ আহিছোঁ দাইলটো সিজাই থৈছোঁ পাতি থৈ আহিছোঁ দাইলটো হৈ থকা মানে ভাবিলোঁ বাকী কামখিনি কৰি লওঁ তাৰপিছত আকৌ ভাত পানী মানুহবিলাক বনাবলৈ আছেই কি ক'ব আৰু গোটেই মাৰ দায়িত্বখিনি মোৰ গাত পৰিলে গতিকে এতিয়া মই ব্লগটো আৰম্ভহে কৰি ল'লোঁ আৰু এতিয়া বাকীখিনি কৰি লওঁ কাৰণ ভিতৰৰ কাম সকলো আছে কাৰণ ঘৰ এখনত কিমান কৰিবলগীয়া আছে চাওকচোন তাতে ময়ো আজি অকণমান ওলাই যাম সেইকাৰণে গোটেই কাম আছে ওলাই নোযোৱা হ'লে একো নাই লাহে ধীৰে কৰি থাকিব পাৰিলোঁ হয় এতিয়া যাওঁ ঢেৰ কাম আছে মানে কৈছোঁ নহয় গতিকে গোটেইখিনি কৰি লওঁ আৰু পিছত আকৌ আপোনালোকক লগ পাম মানে চববোৰ কৰি মেলি আৰু যেতিয়া আজৰি হ'ম তেতিয়া কৰিম গতিকে এতিয়া দেৰি হৈছে যিহেতু পাপাই ভাত খাই যাব লগতে মোৰ কাম চামবোৰ ওলাই যাব লাগিব সেইকাৰণে এতিয়া জলদি জলদি বাকী কামখিনি কৰি লওঁ ভিডিঅ'টো চাই থাকক আৰু শেষত জনাবলৈ নাপাহৰিব ভিডিঅ'টো চাই কেনেকুৱা লাগিল ওলাইছোঁ আৰু এয়া আজৰি হৈ মেলি কাম বন কৰি আনকি টিউচনো কৰি ল'লোঁ একেচাতে আৰু এতিয়া গৈ থাকোঁ এয়া অকণমান অকণমান ঠাণ্ডা সেইকাৰণে এইটো পিন্ধি লৈছোঁ মানে চুৱেটাৰ পিন্ধিলেও বেছি ঠাণ্ডা লাগিব অ' মানে বেছি গৰম উঠিব ৰ'দত সেইকাৰণে এইটোকে পিন্ধিছোঁ এইটো কাৰণ বেছি মানে ঠাণ্ডাও নুঠে নালাগে আৰু গৰমো নুঠে মানে খেলি মেলি গাইছোঁ ইমানে লৰালৰি হৈছে নহয় আৰু একেবাৰে খাই বৈ ওলাইছোঁ আৰু এইফালে হেলমেট এইফালে বেগ এতিয়া গৈ থাকোঁগৈ লাহে ধীৰে তাৰপিছত আহোঁতে আকৌ কথা পাতিম আৰু যদি তাত পাওঁ তেতিয়া কথা পাতিম দেই এতিয়া গৈ থাকোঁ খেলি মেলি গাইছোঁগৈ আৰু ন আৰু এইফালে হেলমেটটো নিব লাগে কাৰণে মোৰ বৰ দিগদাৰ পাওঁ এতিয়া পিন্ধি ল'ব লাগিব তেতিয়া ৰ'দৰ পৰাও ছেফটি শ্বপিঙৰ পৰা ছেফটি আৰু গৈ থাকোঁ চুলিৰ এয়া অৱস্থা চুলি বান্ধি গৈছিলোঁ ইমানেই মোৰতো বিষালে নহয় এতিয়া মানে এনেও যিহেতু হেলমেট পিন্ধিছোঁ গোটেই চুলিখিনি ঢিলা কৰি দিয়ে হেলমেট পিন্ধিলে খুলি ল'লোঁ আৰু মাতটো মোৰ ভাগি গৈছে বৰ দিগদাৰ পাইছোঁ আৰু আজি ইমান বাপ ৰে ৰ'দটো মানে একদম গোটেই আমি ৰ'দতে ঘূৰি ফুৰিছোঁ এইবিলাক কাপোৰ কাৰবা কাপোৰ পৰি আছে আৰু এতিয়া আমি আমাৰ সকলোবিলাক কৰা হৈ গ'ল মানে যিটো কাৰণে আহিছিলোঁ সেইখিনি কাম হ'ল এতিয়া আমি কিবা এটা খাবলৈ সোমাইছোঁ মানে টাউনৰ পৰা গৈ ঘৰত খাবলৈ মন নাযায় সেইকাৰণে ইয়াতে একেবাৰে খাই যাওঁ আৰু চুলি এয়া অৱস্থা এতিয়া আমি খাই লওঁ এতিয়াহে ভাল লাগিছে মোৰ দেই একদম মানে মাথা চাথা বিষ হৈ গৈছেগৈ ইমান গৰম ইমান ৰ'দ নহয় আমাৰ গৰম গৰম পৰাঠা আহি গ'ল এয়া ঘুগুনি চাটনি এনেকৈ আৰু পৰাঠা খাই যাওঁ পৰাঠা মেইন হয়নে টাউন আহিলে পৰাঠা খায়ে যামেই আৰু এতিয়া খাই লওঁ আমি বজাৰৰ পৰা আহিলোঁ আহি মেলি অলপ শুলোঁ কিন্তু কথা পতাহে নহ'লে মানে ইমানেই ভাগৰলৈকে আহিছে আৰু হেলমেট পিন্ধি যোৱা একদম মূৰ বিষাই গ'ল ইফালে একদম ৰ'দতে যোৱা সেইকাৰণে অলপ শুলোঁ শুই মেলি উঠি এতিয়া খাব লৈছোঁ চিঙৰা আজি আমাৰ ভণ্টিৰ জন্মদিন আছিলে আৰু সকলোৱে আশীৰ্বাদ কৰিব যাতে তাই ভাল হয় অনাগত দিনবোৰত যাতে তাই সুখ শান্তিৰে ধুনীয়াকৈ থাকিব পাৰে তাৰ কাৰণে আশীৰ্বাদ কৰিব তাইক আৰু তাইৰ কাৰণে এয়া তাই দি পঠিয়াইছে দেই চিঙৰা তাই হৈ চিঙৰা খাইছোঁ চা তই ভিডিঅ'টো চাই আছ যদি খাই দিছোঁ দেই তাই দিয়া চিঙৰা তাই দিয়া চিঙৰা খাই দিছোঁ এনেও আজি পেটটো ভৰি আছিলে যিহেতু পৰঠা খাই আহিছিলোঁ আহি আকৌ ঘৰত শুই উঠি চাহ খালোঁ আকৌ চিঙৰা খাওঁ এতিয়া ঠাণ্ডা পানীৰ লগত খাইছোঁ দিয়া চাহ নহয় মানে চাহ এবাৰ খালোঁ সেইকাৰণে চিঙৰা খাওঁ আকৌ ৰাতিনো ভাত কেনেকৈ খাম আৰু পিছত কাৰণ চিঙৰা খালে পেট ভৰি থাকে ন সেইকাৰণে খাই লওঁ দিয়া এইফালে মই বনাই আছোঁ নিমকি অকণমান হাঁহিটো দিয়া মুখত মোৰ মনটো অলপ বেয়া আৰু অকণমান খং উঠি আছে সেইকাৰণে মই নিমকি বনোৱাত ব্যস্ত হৈ আছোঁ আৰু এইফালে মনে মনে কেমেৰা কৰি আছে মই দেখিলোঁ কিন্তু দেখিও হঁহা মেলা কৰা নাই আৰু কিন্তু হাঁহিবলৈ ক'লোঁ হাঁহি দিছোঁ আৰু আপোনালোকৰ কাৰণে মনটো অলপ বেয়া সেইকাৰণে মই মাত বোলো কৰা নাই দেই মাত বোলো কৰা নাই হঁহাও নাই আৰু এইফালে নিমকি বনাই আছোঁ ভণ্টিৰ কাৰণে তাইৰ কালি জন্মদিন হৈ গ'ল আজি আহিব একেলগে ভাত খাবলৈ আৰু তাই নিমকি খাই ভাল পায় সেইকাৰণে বনাইছোঁ কেনেকুৱা হৈছে নাজানো আপোনালোকে ক'ব আৰু ভণ্টিয়ে খুলি আছে উপহাৰ আৰু এইটো দিছে তাইক মাই নাই সি যিহেতু ছোৱালী মানুহৰ বস্তু কিনিব নাজানে তথাপি কৈছে আৰু বেয়া হ'লে ঘূৰাই দিম কাপোৰ চাপোৰ কিনিব নাজানো সেইকাৰণে এইযোৰকে কিনিছোঁ বুলি কৈছে আৰু এইযোৰ চাওকচোন ভণ্টিয়ে পিন্ধি চাইছে আৰু এইফালে মই পিন্ধিছোঁ দুজনীয়ে পিন্ধি চাইছোঁ মোৰ ভৰিত বাৰু কেনেকুৱা লাগিছে আৰু কিনিব জানিছেনে ক'বচোন মোৰ কিন্তু খুব ভাল লাগিছে মানে পচন্দ হৈছে
ফ্লাইটৰ হয়, ক'ব কেনেকুৱা লাগিছে? পৰা মানে কথা পাতিম পাতিমকে সময় পোৱা নাই, দিনটো একেবাৰে আজৰি নাই, আৰু এতিয়াও মই এয়া আজৰি হৈছোঁ। এই টিকলাকেইটাক চাওঁ, সিহঁতক দেখিলে গম পাব। চাই দিয়া, কৈফালে কৈ দিয়া, হাই কৈ দিয়া। এয়া দেখিছেনে, সিহঁতি সামৰিছে এয়া, এতিয়াহে মই আজৰি। তাকো ধূপ দিব আছে, মানে চাকি দিব আছে, তাৰপিছত একদমেই আজৰি। আৰু তোমালোকে কৈ দিয়া আকৌ, মোলৈ ভয় লাগেনে নালাগে? লাগে, তোমাৰ লাগে নে নালাগে? লাগে। আৰু মই আকৌ ভাবিছোঁ মোক কোনেও ভয় নকৰে নেকি। এহেঁতৰ ককায়েকে বাৰু ভয় নকৰে, সি কাৰণ ডাঙৰ, ক্লাছ টেনৰ, সেইকাৰণে ভয় নকৰে। ই কৰে বাৰু, আৰু মই গালি চালি পাওঁ নে নাই কৈ দিয়া আকৌ, পাৰোঁ বোলে। আৰু মই পঢ়োৱাখিনি পাৰিছা নে নাই? পাৰিছা আগতকৈ, হয় নহয়? পাৰিছে বোলে। আৰু মানে আকৌ পিছত ল'বানে মোৰ ওচৰত টিউশ্যন? ল'বা, ল'বানে? নাথাকিয়ে মই টিউশ্যন কৰিবলৈ, সিহঁতি সিহঁতি বোলে টিউশ্যন কৰিব। এতিয়া সিহঁতক পঠিয়াই লওঁ, নিবলৈ অহা নাই বাৰু, ঘৰৰ পৰা আহিব। আৰু ইটো অকলে যাব নে অকলে যাবা? ই একদম ডাঙৰ ল'ৰা, আৰু নামটো কৈ দিয়া তোমাৰ। এজোৱানালি, ইমান ডাঙৰ ল'ৰা, একদম অকলে যাব আৰু ই নোৱাৰে, হয়নে? ই নিব আহিব, তোমাৰ নামটো কৈ দিয়া। তাৰ নামটো উদীপ্ত। আৰু এতিয়া তোমালোকক মই কথা লোৱা আৰু, দুইটাকে তুমি বহা, তুমি যোৱা, মই অকণ চাই দিম বলা। আৰু ঠাণ্ডাও লাগিছে, মই এতিয়া চাকি দিব হৈ গ'ল, এতিয়া একদম আজৰি আৰু দেই। সিহঁতক পঠিয়ালোঁ, আৰু ককায়েকৰ প্ৰথমেই ল'লোঁ, বাকী দুটাক আগতে ল'লোঁ, এহেঁতক এতিয়া পিছত ল'লোঁ। এতিয়া মই আজৰি, এতিয়া মই চাকি গছ দি ল'ম। চাকি দিয়া হৈ গ'ল, আৰু লগতে টিকলাকেইটাকো পঠিয়ালোঁ আবেলি সময়ত। তেনেকৈ সিহঁতৰ লগতে মই ব্যস্ত থাকোঁ আৰু, বেয়াও লাগে। কৈছে পিছতো মোৰ ওচৰতে ক্লাছ কৰিব আহিলোঁ, মোৰ ওচৰতে মানে পঢ়িবলৈ আহিম কৈছে, কিন্তু ক'তনো আৰু, বৰ বেছিদিন নাই যিহেতু। এতিয়া তেহেঁতৰ বছৰেকীয়া পৰীক্ষা হ'ব, এনুৱেল পৰীক্ষা, আৰু সেয়ালৈকে মই ল'ব পাৰিম আৰু। তাৰপিছততো মই ল'বলৈ চাগে নাথাকিম, আৰু এই দিনটো এনেও নাপাওঁ, সঁচাকৈ বহুত বেছি বেয়া লাগিব। গোটেই টিকলাখিনিৰ মাজতে মই থাকোঁ, আবেলি সময়কণ পাৰ কৰোঁ, কিন্তু সঁচাকৈ বেয়া লাগিব। এতিয়া সিহঁতৰ লগত যেনেকৈ ধেমালি কৰি থাকোঁ, মেলোঁ, সেইবিলাকতো চাগে দিন কেতিয়াও নাপাওঁ। ভাবিলে সঁচাকৈয়ে একদম মনটো বেয়া লাগি যায়, কাৰণ আৰু বেছিদিন নাই আৰু ন, ইমান পুটুককৈ জল্দি জল্দি টাইমবোৰ গ'ল নহয়। সেইদিনালৈকে নিজকে সৰু সৰু লাগি আছিলে, মানে সৰু ছোৱালীৰ দৰে ঘৰত মানে লুকাইছোঁ কৰি মনে মনে কথা পাতোঁ, তাৰপিছত লুকাইছোঁ কৰি লগ কৰিব যাওঁ, লগ কৰোঁ, তেনেকৈয়ে আছিলোঁ। কিন্তু এতিয়া যে ইমানেই হঠাতে টাইমটো আহিলে নহয়, একদম ওচৰ চাপি আহিলে বিয়া, মানে কি আৰু, মোৰ বুলি নহয়, মই লাগিলে কিমান পিছতে বিয়া হ'ম বা দেৰিকৈ হ'ম, কিন্তু মোৰ বয়সৰ ছোৱালীটো বিয়া হৈছে, গতিকে মানে এতিয়া মানে নিজে নহওঁ বুলি ভাবিলেও ঘৰৰ পৰা মানে চাইছে বা চাব তেনেকুৱা হৈছে ন, মানে চবৰে। গতিকে আজি অলপ দিনৰ আগলৈকে আমাৰ নিজকে কাৰোবাৰ লগত মনে মনে কথা পতা, লগ কৰা, সেইটো আছিলে। কিন্তু এতিয়া হঠাতে বিয়া আহি পালেহি, তেতিয়াতো আমি ভবাই নাছিলোঁ যে বিয়া আৰু কেইদিনমানৰ পিছতে বিয়াই আহিব বা বিয়াই পাবহি, ইমান পুটুককৈ যে ডাঙৰ হৈ যাম। সঁচাকৈ দিনবোৰ যেন কেনি গ'ল গমেই নাপালোঁ। আৰু এতিয়া যিমানেই মানে ওচৰ চাপি আহিছে দিনবোৰ, সিমানেই কিবা এটা ভয় ভয় লাগিছে, কাৰণ এতিয়া ছোৱালী হৈ আছোঁ ন, এই ছোৱালী দিনটো কেতিয়াও নাপাওঁ। এবাৰ বিয়া হোৱাৰ পিছত আৰু সেই ছোৱালী দিনটোতো কেতিয়াও নাপাওঁ। এতিয়া বিন্দাছ মানে যেনেকেই মন গৈছে, যি মন গৈছে সকলো কৰিব পৰা হয়, কিন্তু তেতিয়া নহয়, তেতিয়া বহুতখিনি দায়িত্ব আহি যাব, আৰু নিজে কৰোঁ বুলি ভাবিলেও কৰিব পৰা নহ'ব। এতিয়া যদি সকলোতকৈ ভোক লাগিছে বুলি আগে ভাগে খাওঁ কিবা এটা, বা ৰাতিপুৱা যদি দেৰিকৈ উঠোঁ বুলি ভাবোঁ, কিন্তু তেতিয়া নহ'ব, তেতিয়া আগে ভাগে খোৱাটো বাদেই, সকলোকে দি যদি ভাগত পৰে তেতিয়াহে খাবলৈ পাম। আৰু সকলোকে দি মেলি চিন্তা কৰিব লাগিব যে সকলোকে দি লওঁ, মোলৈ থাকিলেহে খাম, তেনেকুৱা এটা। আৰু লগতে বহুতখিনি দায়িত্ব আহি পৰিব, এতিয়া ঘৰ আহি দেৰিকৈ পালেও কোনো কথা নাই, বা কিবা এটা নকৰাকৈ ওলাই গুচি গ'লেও দিগদাৰ নাই, কিন্তু তেতিয়াতো নহ'ব। সেইকাৰণে সঁচাকৈ ছোৱালী মানুহৰ জীৱনটো সঁচাকৈ ভাবিবলৈ গ'লে বহুতে দুখ লগা নহয়নে? তথাপি এনেকৈয়ে আৰু, কি হ'ব আৰু, এনেকৈ চলি আহিছে আৰু চলিয়ে থাকিব। গতিকে যাৰ যাৰ বিয়া হৈছে বা সিহঁত তেওঁলোকেহে গম পায়, আৰু সঁচাকৈ মোৰ যেন ভাবিবলৈ গ'লে ভয়েই লাগে, মানে বিয়াৰ কথা ভাবিবলৈ গ'লে। সেই কথাটো এগৰাকী ছোৱালীয়েহে অনুভৱ কৰিব পাৰে। এতিয়া মই কিখিনি পাইছোঁ বা যেতিয়া বিয়া হ'ম তেতিয়া কি হেৰুৱাম, সেইটো কেৱল নিজেহে উপলব্ধি কৰিব পাৰে ন, মোৰ যেন এতিয়া ভাবিলেই ভয় লাগে। গতিকে ভাবকচোন বাৰু, মানে বিয়া হোৱাৰ পিছত যেতিয়া বেলেগ এখন ঘৰলৈ গ'লে কয় এইটো বস্তু নানিলে বা সেইটো নানিলে, বস্তু এটা লগত লাগি যেতিয়া লাগে, মানে ল'ৰাটো ঘৰৰ ফালৰ মানুহে যেতিয়া, মানে বেছিভাগে, বেছিভাগ নহয় বাৰু, আধা ভাগে, এশ ভিতৰত পঞ্চাছ ঘৰ মানুহে বা পঞ্চাছগৰাকী মানুহে তেনেকুৱা আছে যিয়ে যৌতুকৰ কাৰণে হওক বা ছোৱালীজনীৰ লগত কিবা বস্তু নিনিয়াক লৈ পেলাই ছোৱালীজনী মানে অত্যাচাৰ কৰে, শাৰীৰিকভাৱে হওক মানসিকভাৱে হওক। কিন্তু এইটো কথা ভাবি নাচায় যে ছোৱালীজনীয়ে ঘৰত কি এৰি থৈ আহিছে, ছোৱালীজনী সেই দুখখিনি কষ্টখিনি কেতিয়াও বুজিব চেষ্টা নকৰে, আৰু বিশেষকৈ নুবুজে মাইকী মানুহে, বিশেষকৈ শাহুমাগৰাকীয়ে বা
যদি কোনোবা ভনীয়েক বায়েক খুৰীয়েক চুৰীয়েক তেনেকুৱা থাকে তেওঁলোকে নুবুজে, মতা মানুহখিনি তেনেকুৱা নহয় বেছিভাগ, কিন্তু মাইকী মানুহে তেনেকুৱা হয়। আৰু আজিকালিতো নিউজত সেয়া দেখুৱাই থাকে যৌতুকৰ কাৰণে কিমান অত্যাচাৰ কৰে। কিন্তু এগৰাকী ছোৱালীয়ে গোটেই ঘৰখনত নিজৰ জন্ম ঘৰখন, মাক দেউতাক, নিজৰ পৰিয়াল, নিজৰ শৈশৱ সকলোখিনি এৰি থৈ যে যায় সেইটো কিন্তু কোনেও বিচাৰ নকৰে, কিন্তু লগত কি নিয়া নাই সেইটোহে বিচাৰ কৰে। কিন্তু তেখেতো এটা সময়ত যে এগৰাকী বোৱাৰী আছিলে সেই কথাটো কিন্তু পাহৰি যায়, নিজে যে নিজেও যে সেইটো সময় পাৰ কৰি আহিছে সেই কথাটো পাহৰি যায়। সঁচাকৈ ভাবিবলৈ গ'লে বহুত দুখ লাগে তেওঁলোকৰ মানসিকতা, কিছুমান মানুহৰ মানে মানসিকতা কেনেকুৱা। আৰু কিছুমানৰ ইমানেই বেছি ভাল, নিজে যিমান থাকক আৰু একেবাৰে নাইকিয়া ঘৰ ছোৱালীও যদি আনে তেওঁলোকক ইমান বেছিকৈ মৰম কৰে, মানে ভাবিলে ভাল লাগে সঁচাকৈ। আৰু সকলোৰে মনবোৰ তেনেকুৱাই হওক, কাৰণ সকলো ছোৱালীকে মাক দেউতাকে মানে দি মেলি মানে কি আৰু পূৰা ভালদৰে দি মেলিয়ে বিয়া দিব বিচাৰে ন, কিন্তু তাৰ মাজতে যিসকলে নোৱাৰে তেওঁলোকে উপায় নাইকিয়াতহে নোৱাৰে, কাৰণ সকলোৱে নিজে দিবই বিচাৰে, ধুমধামেৰে ডাঙৰকৈ বিয়া পাতিবই বিচাৰে, কোনেনো কাক দিব নিবিচাৰে বাৰু নিজৰ ছোৱালীজনীক, কিন্তু তেওঁলোকে সাধ্য অনুসৰিহে দিব। সেই কথাটো সকলোৱে বুজা উচিত। সঁচাকৈ বেয়া লাগে, কাৰণ এজনী ছোৱালীক মাক দেউতাকে যেতিয়া উলিয়াই দিয়ে আৰু ছোৱালীজনী যেতিয়া বেলেগ এখন ঘৰক আপোন কৰি ল'ব লাগে তেতিয়া তেওঁলোকেও অলপ সহযোগ কৰিব লাগে, কাৰণ ছোৱালীজনী সেই ঘৰখনৰ লগত মিলিবলৈ অলপ সময় লাগিব, টাইম লাগিব, গতিকে মৰম দিলেহে মৰম পোৱা যাব, সেই কথাটো বুজিব লাগে। সঁচাকৈ কিবা এটা ভয় লাগে, সেইকাৰণে আজি মোৰ মনৰ কথাখিনি আপোনালোকক কৈছোঁ। আৰু 50% যদি বেয়া, 50% ভাল আছে সেইটো নাই কোৱা, কিন্তু বেয়াখিনিক কথা কৈছোঁ, যিখিনি বেয়া বেয়া নহয় আচলতে তেওঁলোকে, কিন্তু তেওঁলোকে সেই বোৱাৰীৰ ওপৰত যিটো লোকৰ বুলি ভাবি পেলাই যিটো দাবী কৰে, যদি তেওঁলোকৰ ছোৱালীজনীক বিয়া দিলে তেওঁলোকৰ ঘৰত তেনেকুৱা কৰে তেতিয়া কেনেকুৱা লাগিব। সেয়েহে সকলো মা যাতে নিজৰ মাকৰ দৰে হয়, মানে সকলো প্ৰত্যেকগৰাকী শাহুমা হওক, খুৰীয়েক হওক, বৰমাক হওক, ভনীয়েক হওক, বায়েক হওক, যাতে নিজৰ দৰে ভাবে আৰু এইবিলাক যেন আমাৰ সমাজৰ পৰা আঁতৰি যায় তাকে কামনা কৰোঁ আৰু ন। সকলো একে ছোৱালী, কোনোবাই বহুত কিবাকিবি নিব পাৰে, কোনোবাই একোৱে নোৱাৰে, সেইটো নিবলৈতো সকলোৱে মন থাকে, নোৱাৰিলেতো উপায় নাই। গতিকে ছোৱালীজনী মনটো বুজিব লাগে, লোক মানে বেলেগ এখন ঘৰৰ পৰা গৈ বেলেগ এখন ঘৰত খাপ খাওঁতে অলপ সময় লাগিব, সেইটো বুজিব লাগে। সঁচাকৈয়ে আজি বহুত কথাই কৈ দিলোঁ কিবাকিবি, মানে মনটো বেয়া লাগি গ'ল, মানে মই ক'ব খুজিছিলোঁ এই পোৱালিকেইটাৰ কথা, সিহঁতক বেছিদিন যে পঢ়াব নোৱাৰিম আচলতে সেইটো কথা ক'বলৈ যাওঁতে যাওঁতে ইমানখিনি কৈ পেলালোঁ, বেয়া চেয়া নাপাব, কাৰণ সৰু কিবা এটা বাৰ্তা এটা আপোনালোকলৈ দিলোঁ হয়নে নহয় আপোনালোকেও ক'বচোন, কাৰণ সকলো একে ন, সকলো ছোৱালী একে, সকলো ছোৱালীয়ে সেই দিনটো পাৰ কৰি আহিছে, কাইলৈ আমিও বোৱাৰী হ'ম, তাৰপিছত হয়তো শাহু হ'ম, গতিকে কাইলৈ যদি আমিও তেনেকুৱা কৰোঁতে আমাৰ নিজৰটো পাহৰি গ'লে কেনেকৈ হ'ব বাৰু নিজৰ, গতিকে মই শাহু হ'লে বাৰু তেনেকুৱা নকৰোঁ দেই, তেনেকুৱা নহ'ম চাগে, কাৰণ এতিয়াই মই বুজি পাওঁ, কাৰণ মোৰ ক্ষেত্ৰতো একেই যায়, কাইলৈ যদি মই কিবা এটা বস্তু নিব নোৱাৰোঁ মোক যদি তেনেকুৱা কৰে মোৰ কেনেকুৱা লাগিব, গতিকে মই শাহু হ'লে কিন্তু তেনেকুৱা বেয়া শাহু নহওঁ দেই, বহুদিন আছে বোৱাৰীয়ে হোৱা নাই, বোৱাৰী হৈ শাহু হোৱালৈ বহুত বছৰ আছে, কিন্তু কৈছোঁহে দিনবোৰ যে কিমান পটাপট যাব গমেই নাপাওঁ, সেইদিনাখন ক্লাছ ফাইভত ফ'ৰত পঢ়ি থকা নিচিনা লাগে নিজকে, আৰু এতিয়া আহি একদম বিয়া হ'ব পৰা হৈ গ'লোঁ, হয়তো মোৰ লগৰ ছোৱালী বহুত বিয়াই হ'ল আৰু বেছি নায়েই চাগে, গতিকে কি ক'ব আৰু মানুহৰ জীৱন সেয়াই, এতিয়া আপোনালোকে দেখি আছে ছোৱালী আৰু অলপ দিনৰ পিছত দেখিব বোৱাৰী, তাৰপিছত আৰু কি কি দেখি যায় নাজানো, দেখি গৈ থাকিব আৰু যদি ইউটিউবটো থাকে, আৰু আপোনালোকৰ খালি মৰম লাগিব তেতিয়াহে দেখি গৈ থাকিব, হয়নে নহয়। ঠিক আছে তেতিয়াহ'লে এতিয়া আৰু আমি ভাত পানী খাওঁ, খাই বৈ শুই যাওঁ, আৰু অকণমান অকণমান ঠাণ্ডা লাগিছে সেইকাৰণে জেকেট লগাই দিলোঁ, আৰু এতিয়া মজাকৈ ভাত খাওঁ, বৰালি মাছ বনাইছে আজি ভেদাইলতাৰ লগত, আপোনালোকক নেদেখুৱাওঁ কৈ দিলোঁ, কাৰণ খোৱা বোৱাবোৰ বৰ বেছি দেখুৱাই থাকিবলৈ ভাল নালাগে নহয়, সেইকাৰণে কাৰণ প্ৰায় দেখুৱাই থকা হয়, আজি ব্লগটো নেদেখুৱাওচোন, সেইকাৰণে কৈয়ে দিছোঁ আৰু বৰালি মাছ ভেদাইলতাৰ লগত বনাইছে, পেটু ভাজি বনাইছে, সেয়াই আৰু এতিয়া ভাতকেইটা খাওঁ, খাই পাই শুই যাওঁ, আৰু আমাৰ ছোৱালী মানুহৰ জীৱনটো জংক পংক হয়নে নহয় বাৰু ক'বচোন, যেনেকৈ অংক জংক পংক, আমাৰ ছোৱালী মানুহৰ জীৱনো জংক পংক, গতিকে ঠিক আছে তেতিয়াহ'লে এজিলৈ বাই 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 বাই, আকৌ লগ পাম আজিলৈ, গুড নাইট।